সুবৰিয়া ৰাষ্ট্ৰ মিয়ানমাৰ বৰ্তমান যুদ্ধ বিধ্বস্ত 2021 চনৰ পহিলা ফেব্ৰুৱাৰীৰ পৰা যেনে ধৰণৰ ঘটনা প্ৰবাহ সংঘটিত হৈ আহিছে সেই ঘটনা প্ৰবাহ বৰ্তমান অতি ভয়ংকৰ দিশত অৱতীৰ্ণ হৈছে এতিয়ালৈকে প্ৰায় 6 লাখতকৈ অধিক মিয়ানমাৰৰ লোক গৃহহীন হ'বলগীয়া হৈছে বহু লোক ইতিমধ্যে নিহত হৈছে কিমান শিশু তাত নিহত হৈছে কিমান মহিলা নিহত হৈছে বা পুৰুষে আত্মবলিদান দিবলগীয়া পৰিৱেশৰ সূচনা হৈছে তাৰ সঠিক হিচাপ কাৰোৰে হাতত নাই নাই জুন্তা শাসক অৰ্থাৎ মিয়ানমাৰৰ যি সামৰিক শাসক জুন্তা তেওঁলোকৰ হাততো নাই বা যিসমূহ নিহত হৈছে তেওঁলোকৰ পৰিয়ালৰ বাদে সামগ্ৰিকভাৱে মিয়ানমাৰত 2021ৰ পহিলা এপ্ৰিলৰ পৰা আজি তাৰিখলৈকে কিমান লোক নিহত হৈছে পাৰিসাংখ্যিক এটা সঠিক তথ্য কাৰো হাতত নাই কিন্তু 6 লাখতকৈ অধিক লোক গৃহহীন হোৱাৰ তথ্য ৰাষ্ট্ৰসংঘৰ তৰফৰ পৰা স্পষ্ট কৰা হৈছে দুটা সপ্তাহৰ ভিতৰত দেখা গৈছে যে মিয়ানমাৰত যিসমূহ যুদ্ধ বিগ্ৰহ চলি আছে সেই যুদ্ধ বিগ্ৰহত ব্যাপক ক্ষতিগ্ৰস্ত হৈছে সামৰিক শাসক জুন্তা বাৰ্মিজ আৰ্মি যথেষ্ট পৰিমাণে নিহত হ'বলগীয়া হৈছে আৰু বহু আহত হৈছে বহুতে আত্মসমৰ্পণ কৰিবলগীয়া হৈছে কথাটো হ'ল কাৰ হাতত আত্মসমৰ্পণ 2021ৰ পহিলা এপ্ৰিলত যেতিয়া গণতান্ত্ৰিক শাসন ব্যৱস্থাক উফৰাই বাৰ্মিজ শাসকে অৰ্থাৎ বাৰ্মিজ জুন্তা শাসকে সামৰিক শাসকে শাসনভাৰ হাতত ল'লে তাত মাৰাও সিহঁত বাৰ্মিজ আৰ্মীয়ে শাসনৰ ভাৰ নিজৰ হাতলৈকে লৈ যোৱাৰ পাছত দেশখনত গণ অভ্যুত্থানৰ সূচনা হ'ল গণতান্ত্ৰিক শাসন ব্যৱস্থাক নচ্ছাত কৰি নিজৰ হাতলৈ সামৰিক শাসকে শাসনভাৰ লৈ যোৱাৰ পাছত সমগ্ৰ মিয়ানমাৰত এক জনজাগৰণৰ সূচনা হয় গণতান্ত্ৰিক প্ৰক্ৰিয়া পুনৰ উভতাই অনাৰ বাবে তেওঁলোক ৰাজপথলৈকে ওলাই আহে কিন্তু শেষত দেখা গ'ল যে সেই গণতান্ত্ৰিক আন্দোলনক প্ৰতিহত কৰা তাক প্ৰতিহত কৰি তাক ৰোধ কৰাৰ বাবে সামৰিক জুন্তা বাহিনীয়ে বাৰ্মিজ আৰ্মীয়ে যাক কোৱা হয় তাতমাদাও সেই তাতমাদাৱে নিবিঘ্নে অত্যাচাৰ চলাই গ'ল সৰ্বসাধাৰণ গণতান্ত্ৰিক আন্দোলনকাৰীৰ ওপৰত ফলশ্ৰুতিত গণতান্ত্ৰিক আন্দোলনৰ প্ৰতি মোহভংগ হৈ মিয়ানমাৰৰ সৰ্বসাধাৰণ ৰাইজে গণতান্ত্ৰিক ব্যৱস্থাক পুনৰ উভতাই অনাৰ বাবে হিংসাত্মক কাৰ্যপন্থা হাতত ল'বলৈ বাধ্য হ'ল ফলত গঠিত হ'ল PDF অৰ্থাৎ পিপুলছ ডিফেন্স ফ'ৰ্চ স্থানীয়ভাৱে প্ৰতিখন ৰাজ্যত প্ৰতিখন প্ৰদেশত তেওঁলোকে স্থানীয় যুৱক যুৱতীক সামৰিক প্ৰশিক্ষণ দি গণতান্ত্ৰিক পৰিপন্থী জুন্তা বাহিনীৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰে আৰু তেওঁলোকক সহায় সহযোগ পৰৱৰ্তী সময়ত কৰে স্থানীয়ভাৱে যিসমূহ মিয়ানমাৰৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠন আছে 150 শতাধিক সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ এই দেশ মিয়ানমাৰত পিপুলছ ডিফেন্স ফ'ৰ্চ অৰ্থাৎ স্থানীয়ভাৱে যুৱক যুৱতীসকল যি সশস্ত্ৰ সামৰিক প্ৰশিক্ষণ ল'ল সেইসকলক লগত লৈ এক বৃহৎ কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰে বাৰ্মিজ সেনাৰ বিৰুদ্ধে অৰ্থাৎ জুন্তা চৰকাৰৰ বিৰুদ্ধে এতিয়া বিগত দুটা সপ্তাহত বহুকেইখন প্ৰদেশ তেওঁলোকে আক্ৰমণ কৰে আৰু বহুকেইখন প্ৰদেশত আক্ৰমণ কৰি জুন্তা বাহিনীক উফৰাই পেলায় অৰ্থাৎ জুন্তা বা বাৰ্মিজ আৰ্মীয়ে সেই প্ৰদেশসমূহৰ পৰা আঁতৰি যাবলৈ বাধ্য হৈছে শেহতীয়া যিবোৰ তথ্য আহিছে সেই তথ্যৰ ভিত্তিত ক'ব পাৰি যে গোটেই মিয়ানমাৰখনৰ আধা অংশই বৰ্তমান বিদ্ৰোহী শক্তি আৰু পিপুলছ ডিফেন্স ফ'ৰ্চৰ হাতত সমৰ্পিত বা তেওঁলোকৰ কব্জাত আহি গৈছে বাকী 50% মাত্ৰ বাৰ্মিজ আৰ্মীৰ কব্জাত আছে এনেদৰে যদি চলি থাকে এনেদৰে যদি যুদ্ধ চলি থাকে তেনেহ'লে অদূৰ ভৱিষ্যতে খুব সম্ভৱতঃ 2-3 মাহৰ ভিতৰত বা তাতকৈও কম দিনৰ ভিতৰত বাৰ্মিজ আৰ্মীৰ কব্জাৰ পৰা গোটেই দেশখনৰ শাসনভাৰ পিপুলছ ডিফেন্স ফ'ৰ্চ আৰু বিদ্ৰোহী সংগঠনৰ মিত্ৰ গোটে জব্দ কৰিব বা কব্জাগত কৰিব মানে সক্ষম হ'ব এই মিয়ানমাৰৰ কথা আহিলেই সঘনে উৎসাহিত হয় বিশেষত অসমত অসমৰ ৰাইজ অসমৰ দৰ্শক অসমৰ জনগণ মিয়ানমাৰ বুলি ক'লে সাধাৰণতে এটা কথাই উল্লেখ হয় সেয়া হ'ল বিষয়টো আলফা স্বাধীন অৰ্থাৎ পৰেশ বৰুৱা নেতৃত্বাধীন সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন এই সংগঠনটোৰ নাম উৎসাৰিত হয় এইটো কাৰণে যে মিয়ানমাৰত বিগত 2-3 দশক ধৰি মিয়ানমাৰতে তেওঁলোকৰ গৰিষ্ঠ সংখ্যক নেতা কেডাৰ বাহৰ পাতি আছে আৰু তাৰ পৰাই সংগঠন পৰিচালিত কৰি আছে কোৱা হয় সেই মিয়ানমাৰত আশ্ৰয় লৈ
আলফাৰ পৰা আলফা স্বাধীন কৰা পৰেশ বৰুৱাই সংগঠনটোক শক্তিশালী কৰিবলৈ সক্ষম হৈছিল এতিয়া বৰ্তমান সেই যুদ্ধ বিধ্বস্ত মিয়ানমাৰত কেনে অৱস্থাত আছে আলফা স্বাধীনৰ নেতা কেডাৰসকল সেইটো এক চৰ্চাৰ কেন্দ্ৰবিন্দু আমাৰ হাতত পৰা যিসমূহ তথ্য বিগত প্ৰতিবেদনসমূহতো আমি উল্লেখ কৰিছোঁ যে 2018ৰ যি তাতমা বাৰ্মিজ কেনাই টাগা অঞ্চলত যিসমূহ কেম্প আলফা স্বাধীনৰ আছিল এন এছ এন খাপলাগুৰ আছিল মণিপুৰী বিদ্ৰোহী সংগঠনসমূহৰ আছিল বা অসমৰ তেতিয়া তাত থকা এন ডি এফ বি এছ বা কে এল অ' পি ডি চি কে সেইসমূহৰ কেম্পত আক্ৰমণ কৰা হৈছিল বাৰ্মিজ আৰ্মি তৰফৰ পৰা আৰু সেই আটাইসমূহ টাগা অঞ্চলত থকা কেম্প ভাঙি পেলোৱা হৈছিল জ্বলাই পেলোৱা হৈছিল আৰু তাৰ পৰা সমূলঞ্চে বিদ্ৰোহী ভাৰতীয়মূলৰ বিদ্ৰোহী সংগঠনসমূহৰ নেতাকেইটাই তাৰ পৰা পলায়ন কৰিছিল পৰৱৰ্তী সময়ত তেওঁলোকে বিভিন্ন স্থানত নাগালেণ্ড ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চলটোৱা অৰুণাচল ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চলচোৱাত বা মণিপুৰ ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চলচোৱাত আশ্ৰয় ল'বলগীয়া পৰিৱেশৰ সূচনা হ'ল এতিয়া কথা হ'ল যিসমূহ প্ৰদেশত এতিয়ালৈকে বাৰ্মিজ আৰ্মীৰ বিৰুদ্ধে পিপুলছ ডিফেন্স ফ'ৰ্চ আৰু বিদ্ৰোহী সংগঠনসমূহে যৌথভাৱে আক্ৰমণ কৰি বাৰ্মিজ সেনাক ঢুকে ঢুকে পানী খুৱাইছে বা তেওঁলোকক আঁতৰাই তেওঁলোকে নিজৰ নিজৰ অঞ্চলসমূহ দখল কৰিবলৈ সক্ষম হৈছে সেইসমূহ ঠিকেই আছে সেইসমূহত কিন্তু চাগাইং প্ৰভিঞ্চ যিটো ইষ্টাৰ্ণ নাগালেণ্ড বুলি কোৱা হয় নগাঁও অধিকৃত অঞ্চলত বাহৰ পাতি থকা ভাৰতীয়মূলৰ বিদ্ৰোহী সংগঠনসমূহৰ অৱস্থা এই মুহূৰ্তত কেনে সেইসমূহ অঞ্চলত আমাৰ হাতত পৰা তথ্যমতে বাৰ্মিজ কেনে তাত আক্ৰমণ কৰা হোৱা নাই ফলত তেওঁলোকে জংঘলত গভীৰ জংঘলত নিজৰ নিজৰ কেম্পত সুচাৰুৰূপে থকাৰ তথ্য শেহতীয়াকৈ আহিছে কিন্তু এই কেম্পসমূহলৈকে বিগত 2018 চনৰ পাছত পৰেশ বৰুৱা এবাৰো অহা নাই বুলি আমাৰ হাতত খবৰাইছে তাৰ সলনি তেওঁ অন্য এখন দেশত আশ্ৰয় লৈ তাৰ পৰাই টেলিফোন যোগে সংগঠনটো পৰিচালনা কৰি অহাৰ তথ্য আছে এতিয়া কথা হ'ল যুদ্ধ বিধ্বস্ত এইখন ম্যানমাৰৰ যি ব্যৱস্থা সেই ম্যানমাৰত চীন প্ৰদেশৰ সীমান্তৱৰ্তী অঞ্চলচোৱাত ইতিমধ্যে পিপুলছ ডিফেন্স ফ'ৰ্চ আৰু তিনিটা সশস্ত্ৰ বিদ্ৰোহী সংগঠন এম এন ডি ডবল এ টি এন এল এ আৰু আৰাকান আৰ্মি এই তিনিটা সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ উমৈহতীয়া মঞ্চ থ্ৰী বৰ্ডাৰহুড এলায়েন্সৰ কব্জালৈকে আহিছে আৰু গোটেইকেইটা যিকেইটা চীনলৈকে প্ৰৱেশ কৰা পথ গোটেইকেইটা পথৰ গেটসমূহ নিজৰ দখললৈকে আনিছে আৰু টি এন এল এ এটা অঞ্চল বৃহৎ অঞ্চল নিজৰ কব্জালৈ অনাৰ পাছত সেই অঞ্চলচোৱাত চান প্ৰদেশত দেখা গৈছে যে বাৰ্মিজ আৰ্মীয়ে ধাৰাসাৰ এটা বোমা বিস্ফোৰণ সংঘটিত কৰিছে আকাশমাৰ্গেৰে তাত আক্ৰমণ কৰিছে কোৱা হৈছে তাত প্ৰায় 18তকৈ অধিক শিশুসহ নিৰীহ লোক প্ৰাণ দিবলগীয়া পৰিৱেশৰ সূচনা হৈছে কোৱা হৈছে টি এন এলৰ তৰফৰ পৰা অভিযোগ আহিছে যে তাত ৰাসায়নিক বোমা তাত নিক্ষেপ কৰা হৈছে আকাশমাৰ্গেৰে তেওঁলোকে ৰাসায়নিক বোমা নিক্ষেপ কৰিছে আৰু বহু লোক তাত আক্ৰান্ত হ'বলগীয়া হৈছে বহু লোক নিহত হ'বলগীয়া হৈছে কিন্তু এই গোটেই বিষয়টোক লৈ পেলাই টি এন এলে যি গুৰুতৰ অভিযোগ আনিছে তাৰ বিপৰীতে বাৰ্মিজ আৰ্মীৰ তৰফৰ পৰা স্পষ্ট কৰা হৈছে যে তেনেধৰণৰ ৰাসায়নিক বোমা সেই চান প্ৰদেশত ব্যৱহাৰ কৰা হোৱা নাই এয়া টি এন এল এ নামৰ বিদ্ৰোহী সংগঠনটোৰ এক অপপ্ৰচাৰ বুলি আখ্যা দিব বিচাৰিছে বাৰ্মিজ সেনাৰ তৰফৰ পৰা অৰ্থাৎ যোনটা শাসকৰ ফালৰ পৰা কিন্তু যুদ্ধ বিধ্বস্ত এইখন ম্যানমাৰৰ পৰা শ শ হাজাৰৰ হিচাপত লোক পলায়ন কৰিবলগীয়া হৈছে প্ৰাণৰ মমতাত কাৰণ ক'ত কেতিয়া বাৰ্মিজ আৰ্মীয়ে এয়াৰ ষ্ট্ৰাইক কৰে আকাশমাৰ্গেৰে আক্ৰমণ কৰে তাৰ কোনো ঠিকনা নোহোৱাইছে ইয়াৰ বিপৰীতে পিপুলছ ডিফেন্স ফ'ৰ্চে যি হাৰত যেনেধৰণে স্থানীয় সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ সৈতে একত্ৰিত হৈ বাৰ্মিজ সেনাৰ কেম্পসমূহ ধ্বংস কৰিবলৈ আৰম্ভ কৰিছে যেনেদৰে তেওঁলোকৰ বেছ কেম্প আৰ্মি ইনষ্টলেশ্যনসমূহ ধ্বংস কৰিছে আউটপোষ্টসমূহ দখল কৰিছে তেনে ক্ষেত্ৰত আগবাঢ়ি গৈ থাকিলে খুব সম্ভৱতঃ 2-3 মাহ নালাগে তাতকৈ কম সময়ৰ ভিতৰত সমগ্ৰ ম্যানমাৰখন দখল কৰিবলৈ সক্ষম হ'ব ইতিমধ্যে 50% তেওঁলোকৰ কব্জালৈকে আনিছে আৰু ইয়াৰ বিপৰীতে বাৰ্মিজ সেনা যোনটা শাসকে ৰাজধানীখন সুৰক্ষিত কৰাৰ বাবে ৰাজধানী চৌদিশে থকা পাহাৰসমূহত বাংকাৰ বনাই তাত সশস্ত্ৰ বাৰ্মিজ সেনা মোতায়ন কৰিছে আৰু তেওঁলোকৰ ৰাজধানী নাইপাইডত প্ৰৱেশ কৰা সকলো পথত অতিৰিক্ত তালাচী চলি বহাইছে মুঠতে যুদ্ধ বিধ্বস্ত এই ম্যানমাৰৰ খবৰ সকলো খবৰ আমি আপোনালোকক দি থাকিম প্ৰতি মুহূৰ্তত এতিয়ালৈ নমস্কাৰ